বৰষুণ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰম বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ ৰিয়াই মাক আৰু মিকুৰ আগত কৈ আছে এইখন ঘৰত মোৰ খোৱা বোৱা বন্ধ কৰি দুয়ো মাক জীয়েকৰ খুব হাঁহি ন তাৰপিছতে মিকুৱে মাত দিছে আমাৰ আৰু বেলেগ কাম নাই নেকি আমি তোমাৰ কথাত নহয় নিজৰ কথাত ফূৰ্তি পাইছোঁ তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ যে মালিকিনীয়ে দেৱযানীক কৈ আছে তোমালোক মোৰ ঘৰত আছা গতিকে মই বিচৰা ধৰণে থাকিলে মই ভাল পাম বাকী তোমাৰ কথা তাৰপিছতে প্ৰমৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ দেউতাক আৰু অভি একেলগে থিয় হৈ আছে য'ত দেউতাকে অভিক কৈ আছে ইমানে যদি তোৰ অধিকাৰৰ প্ৰয়োজন আছে তেনেহ'লে এইবোৰ কৰিবলৈ যিয়ে তোক পৰিচিত কৰিছে তাৰ ওচৰত যা চ' বন্ধু বান্ধৱীসকল আজি নিশা 7:30 বজাত ৰং টিভিত আহিবলগীয়া বৰষুণ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি যাবলৈ একেবাৰে নাপাহৰিব।